বিহু বুলি দিলোঁ আৰু। একো পোৱা নাই, এতিয়া আজি পাইছোঁ। এই যে আপুনি শাৰী দিলে, খাবলৈ দিলে, এই পাইছোঁ বাবা। আৰে আৰু গামোচা দিলে, এটা ওলাই পিন্ধাই ওলাই দিছে গলাতে, এইটো পাইছোঁ। সুখেই আছোঁ, খাবলৈ কিবা পেকেট দিলে পাইছোঁ আৰু, শাৰী এখন দিলে। না আশীৰ্বাদ কৰিছোঁ, ভালেই থাকিব। মই সবকে আমি যে এনেই আশীৰ্বাদ কৰিছোঁ, পইচা অক্ষৰ দিয়ে চাচোঁ খাবলৈ। আমি তেজপুৰ জুবিনৰ তৰফৰ পৰা আমি সমূহ অসমবাসী ৰাইজক ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়, আজি আমি তেজপুৰৰ ৰাজপথত আমি চবেই ওলাই আহিছোঁ আৰ্তজনকৰ বাবে। আমি যেনেকৈ সকলোৱে ৰঙালী বিহুৰ উপলক্ষে নতুন কাপোৰ সাজ কিনো, তেনেদৰে আজি আমি অল অসম ছ'চিয়েলিষ্ট আৰ্মি তেজপুৰ জুবিনিয়ানছে আৰ্তজনকৰ বাবে সহায়ৰ বাবে আমি ওলাই আহিছোঁ। তেওঁলোকক আমি নতুন কাপোৰ সাজ, খাদ্য, পিঠা আদি দিছোঁ, বিলাই দিছোঁ, আৰু আশা কৰিছোঁ সকলোৱে যাতে সজাগ হওক, এই প্ৰচেষ্টাত সকলো ওলাই আহে, সেয়ে কামনা ৰাখিলোঁ। ধন্যবাদ।